নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছো প্ৰিয়দৰ্শক পুনৰ সংযুক্ত হৈছো আপোনালোকৰ সৈতে মই পাৰ্থ বৰাই স্বাগতম জনাইছো সকলোকে আন এক ডাঙৰ খবৰ এই মুহূৰ্তৰ আন এক ডাঙৰ খবৰ যিটো খবৰে চৰকাৰী প্ৰতিষ্ঠানত কৰ্মৰত হৈ থকা কৰ্মচাৰীসকলক ডাঙৰ সকাহ দিব কেন্দ্ৰীয় চৰকাৰৰ এক বৃহৎ ঘোষণা যিটো ঘোষণাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ যিসকল চাকৰিয়াল যিসকল কৰ্মচাৰী যিসকল বিষয়া তেইছ লাখ কেন্দ্ৰীয় চৰকাৰৰ অধীনত এই খবৰ ঘোষণা কৰিছে ঘূৰি আহিছে পুৰণি পেঞ্চন পদ্ধতি অল্ড পেঞ্চন স্কীম ইজ বেক পুৰণি যি পেঞ্চন নীতি যি নীতিৰ যোগেদি এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে আহ অৱসৰ গ্ৰহণ কৰাৰ পিছতো মাহৰ পৰাই শেষৰটো দৰমহাৰ পঞ্চাছ শতাংশ পোৱাৰ যি নিয়ম সেই নিয়ম পুনৰ ঘূৰি আহিছে মাথো নাম পৰিৱৰ্তন কৰা হৈছে এইবাৰ নামটো হৈছে ইউনিফাইড পেঞ্চন স্কীম ইউনিফাইড প পেঞ্চন স্কীমৰ নামেৰে পুৰণি পেঞ্চন স্কীম ঘূৰি আহিছে এই মুহূৰ্তৰ ডাঙৰ খবৰ আজিৰ দিনটোৰ এক প্ৰকাৰ ডাঙৰ খবৰ বুলি ক'ব লাগিব নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে এই যি ঘোষণা সেই ঘোষণা কৰাৰ নিৰ্দেশ কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱক দিছে আৰু অশ্বিনী বৈষ্ণৱে সেই নিৰ্দেশ ইতিমধ্যে আহ ঘোষণা কৰিছে ভাৰতবৰ্ষৰ ৰাইজে ইতিমধ্যে গম পাবলৈ আৰম্ভ কৰিছে এই নতুন ঘোষণাৰ বিষয়ে ক'ব বিচাৰিছো এই যি নতুন ঘোষণা নতুন ঘোষণাৰ কেইটামান কথা বিশ্লেষণ কৰিব বিচাৰিছো প্ৰিয়দৰ্শক এই মুহূৰ্তত নতুন ঘোষণা অনুসৰি যি অল্ড পেঞ্চন স্কীম আছিলে অল্ড পেঞ্চন স্কীম এক প্ৰকাৰ ঘূৰি আহিছে বুলি কব পাৰি নামটোহে নামটোহে নতুনকৈ দিয়া হৈছে নতুন যি পেঞ্চন স্কীম নিউ পেঞ্চন স্কীমটো আছে দুহেজাৰ চাৰি চনৰ এক জানুৱাৰীৰ পৰা নিউ পেঞ্চন স্কীম আছেই আৰু সেই নিউ পেঞ্চন স্কীমৰ বিৰোধিতা কৰি নতুন পেঞ্চন নীতিৰ বিৰোধিতা কৰিছিল লাখ লাখ চৰকাৰী কৰ্মচাৰীয়ে চৰকাৰী কৰ্মচাৰীৰ বিৰোধিতা বা দাবীক সৰুগত কৰি দাবীৰ সঁহাৰি জনাই কেন্দ্ৰীয় চৰকাৰে বৃহৎ ঘোষণা কৰিছে আৰু সেই বৃহৎ ঘোষণা অনুসৰি নতুন এক পেঞ্চন নীতি প্ৰৱৰ্তন কৰা হৈছে যিটো পেঞ্চন নীতিৰ নাম ইউনিফাইড পেঞ্চন স্কীম আৰু ইউনিফাইড পেঞ্চন স্কীমৰ অধীনত অ'ল্ড পেঞ্চন স্কীম সদৃশ এগৰাকী কেন্দ্ৰীয় চৰকাৰৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী বা বিষয়াই অৱসৰ গ্ৰহণ কৰাৰ মাহটোৰ পৰাই তেওঁৰ শেষৰটো দৰমহা যিমান আছিলে সিমান তাৰ পঞ্চাছ শতাংশ পেঞ্চন লাভ কৰিব অৰ্থাৎ দৰমহাৰ পঞ্চাছ শতাংশ পেঞ্চন লাভ কৰাৰ যি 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 নিয়ম সেই নিয়ম পুনৰ ঘূৰি আহিছে বুলি ক'ব লাগিব আৰু এই নিয়ম কাৰ্যকৰী হব অহা এক জানুৱাৰীৰ পৰা দুহেজাৰ পঁচিশ চনৰ এক জানুৱাৰীৰ পৰা ইউ পি এছ কাৰ্যকৰী হ'ব আৰু এই নীতি কাৰ্যকৰী হোৱাৰ পিছত কেন্দ্ৰীয় চৰকাৰৰ তেইশ লক্ষ যি কৰ্মচাৰী আৰু বিষয়া তেওঁলোক লাভান্বিত হ'ব তেওঁলোকৰ সন্মুখত অপশ্যন থাকিব তেওঁলোকে এন পি এছ আহ এন পি এছৰ যোগেদি পেঞ্চন ল'ব নে ইউ পি এছৰ যোগেদি পেঞ্চন ল'ব এন পি এছৰ যোগেদিও তেওঁলোকে পেঞ্চন ল'ব পাৰিব আৰু ইউ পি এছৰ যোগেদিও তেওঁলোকে পেঞ্চন ল'ব পাৰিব আৰু যদিহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলেও ৰাজ্য চৰকাৰৰ কৰ্ম কৰ্মচাৰীসকলেও সকলোকো ৰাজ্য চৰকাৰসমূহে ইউ পি এছৰ অধীনত পেঞ্চন দিয়াৰ যি নীতি সেই নীতি কাৰ্যকৰী কৰে তেতিয়া সমগ্ৰ দেশতে খৰচ হ'ব প্ৰায় ছহেজাৰ সমগ্ৰ দেশতে খৰচ হ'ব এৰিয়াৰৰ নামত আঠশ কোটি টকা আৰু প্ৰতি বছৰে চৰকাৰৰ ৰাজকোষৰ পৰা খৰচ হ'ব প্ৰায় ছহেজাৰ দুশ পঞ্চাছ কোটি টকা বিগত সময়ত আমি অ' পি এছ এন পি এছ এখন শ্ব' কৰিছিলোঁ বিভিন্ন বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আমাৰ সৈতে এন পি এছক পৰিহাৰ কৰি অ' পি এছক পুনৰ প্ৰৱৰ্তন কৰিব লাগে বুলি যিবোৰ কৰ্মচাৰী প্ৰতিষ্ঠানে দাবী উত্থাপন কৰিছিল তেওঁলোকৰ নেতৃত্ব নেতৃত্ব আমাৰ সৈতে সংযুক্ত হৈছিল তেওঁলোকৰ এটাই দাবী আছিলে অ অল্ড পেঞ্চন স্কীম পুনৰ ঘূৰাই আনিব লাগে আৰু তেওঁলোকৰ এই দাবী এক প্ৰকাৰ চৰকাৰে মানি লৈছে বুলি ক'ব লাগিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালিৰ দিনটোত পুৰণি পেঞ্চন স্কীম পৰিহাৰ কৰি নতুন পুৰণি পেঞ্চন স্কীম প্ৰৱৰ্তন কৰাৰ স্বাৰ্থত যিসকলে আন্দোলন কৰিছিল সেই আন্দোলনকাৰীসকলৰ নেতৃত্বৰ সৈতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৈঠকত মিলিত হৈছিলে কিছুদিনৰ আগতে বৈঠকত মিলিত হোৱাৰ পিছতে এই ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ বুলি এক এই মুহূৰ্তত ক'ব লাগিব পেঞ্চন পুৰণি পেঞ্চন স্কীম বিচৰা লোক প্ৰতিষ্ঠানসমূহৰ নেতৃত্বৰে আলোচনাত মিলিত হৈ কেন্দ্ৰীয় চৰকাৰে বৃহৎ ঘোষণা কৰিলে পুনৰ ঘূৰি আহি অ'ল্ড পেঞ্চন স্কীম কি কি নামটো পেলাই দিয়া হৈছে অ'ল্ড পেঞ্চন স্কীমৰ ঠাইত যি নতুন এক নীতি প্ৰৱৰ্তন কৰা হৈছে সেই নীতিৰ নাম হ'ব ইউনিফাইড পেঞ্চন স্কীম ইউনিফাইড পেঞ্চন স্কীমৰ স্কীমৰ অনুসৰি এগৰাকী কেন্দ্ৰীয় চৰকাৰৰ চাকৰিয়ালে যদি পঁচিছ বছৰ চাকৰি কৰিছে পঁচিছ বছৰ চাকৰি কৰাৰ পিছত যদি তেওঁ অৱসৰ ল'বলগীয়া হৈছে পঁচিছ বছৰ চাকৰি কৰি যদি তেওঁ অৱসৰ লৈছে তেতিয়া তেওঁ তেওঁৰ শেহতীয়া দৰমহাটোৰ পঞ্চাছ শতাংশ পেঞ্চন হিচাপে লাভ কৰিব কিন্তু টুৱেণ্টি ফাইভ ইয়াৰ্ছ অফ মিনিমাম ছাৰ্ভিচ টেন ইয়াৰ তেওঁৰ লাগিব কিন্তু মন কৰিব এন পি এছ নিউ পেঞ্চন স্কীম প্ৰৱৰ্তন হৈছিল দুহেজাৰ চাৰি চনৰ পৰা দুহেজাৰ চাৰি চন ক্ষমা কৰিব দুহেজাৰ পাঁচ চনৰ এক জানুৱাৰীৰ পৰা আৰু ইউ পি এছ ইউনিফাইড পেঞ্চন স্কীম প্ৰৱৰ্তন হ'ব এক জানুৱাৰী দুশ দুহেজাৰ পঁচিছ চনৰ পৰা কিমান ডিফাৰেঞ্চ বিছ বছৰৰ ডিফাৰেঞ্চ মই যদি ধৰি লওঁ মই যদি ধৰি লওঁ দুহেজাৰ ছাব্বিছত কোনোবাই অৱসৰ গ্ৰহণ কৰিছে তেওঁৰ যদি মিনিমাম চাৰ্ভিছ টেনিয়ৰ পঁচিছ বছৰো তেওঁ তেতিয়া তেনেস্থলত সেই চাকৰিত যোগদান কৰিব দুহেজাৰ চৌবিছ পঁচিছৰ দুহেজাৰ দুহেজাৰ চাৰি দুহেজাৰ পাঁচৰ পূৰ্বেই তেনেস্থলত পঁচিছ বছৰ চাকৰিৰ কাৰ্যকালৰ সকলে তেনেস্থলত দুহেজাৰ পঁচিছ ছাব্বিছ সাতাইছ আঠাইছলৈকে যদি অৱসৰ গ্ৰহণ কৰে তেওঁলোকে পুৰণি পদ্ধতিতে অ'ল্ড পেঞ্চন স্কীমতে পেঞ্চন পাবলৈ সক্ষম হ'ব কিন্তু দুহেজাৰ পাঁচৰ পিছত কোনোবাই যদি চাকৰিত যোগদান কৰিছে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিত যোগদান কৰিছে আৰু তেওঁৰ তেতিয়া উদাহৰণস্বৰূপে দুহেজাৰ পাঁচত কোনোবাই যোগদান কৰিছে তেওঁৰ চাকৰি পঁচিছ বছৰৰ কাৰ্যকাল দুহেজাৰ ত্ৰিশত হ'ব গতিকে দুহেজাৰ ত্ৰিশৰ পিছত যেতিয়া অৱসৰ লব তেতিয়া তেওঁ সেই যি ইউ পি এছ ইউ পি এছৰ সুবিধাটো ল'ব পাৰিব ইউ পি এছৰ তাৎক্ষণিকভাৱে যিসকলে অৱসৰ গ্ৰহণ কৰিব দুহেজাৰ চৌবিছত বা দুহেজাৰ পঁচিছত বা দুহেজাৰ ছাব্বিশ চনত তেওঁলোকৰ চাকৰিৰ কাৰ্যকাল স্বাভাৱিকতে চাকৰি তেওঁলোকৰ যোগদানৰ যি বছৰ সেই বছৰটো স্বাভাৱিকতে দুহেজাৰ পাঁচৰ পূৰ্বৰ বছৰ হ'ব দুহেজাৰ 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 চন হ'ব দুহেজাৰ এক চন হ'ব দুহেজাৰ দুই চন হ'ব দুহেজাৰ তিনি চন হ'ব তেনেস্থলত তেওঁলোকৰ চাকৰিত অৱসৰৰ ক্ষেত্ৰত পুৰণি পেঞ্চন স্কীমে প্ৰযোজ্য হ'ব আৰু পুৰণি পেঞ্চন স্কীমত পঞ্চাশ শতাংশ শেহতীয়া দৰমহাৰ ধন প্ৰতিমাহে প্ৰদান কৰা হয় কিন্তু যিসকলে ত্ৰিছ চনৰ পিছত বা ঊনত্ৰিছ চনত বা ঊনত্ৰিছ চনৰ পিছত অৱসৰ ল'ব তেওঁলোকে এই ইউ পি এছৰ সুবিধা ল'ব পাৰিব প্ৰথম কথা মই পুনৰ কৈ দিছো ইউ পি এছৰ এক নম্বৰ বৈশিষ্ট্য পঁচিছ বছৰ চাকৰি কৰিব লাগিব চৰকাৰী চাকৰি পঁচিছ বছৰ কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰৰ চাকৰি পঁচিছ বছৰ কৰিব লাগিব তেতিয়া শেহতীয়া দৰমহাৰ পঞ্চাছ শতাংশ পেঞ্চন হিচাপে পাব আৰু তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ পৰিয়ালৰ লোকে চাকৰি এজনৰ মৃত্যুৰ পিছত তেওঁৰ পৰিয়ালৰ লোকে তেওঁৰ শেষৰটো পেঞ্চনৰ ছিক্সটি পাৰ্চেণ্টকে পাব শেষৰটো শেষৰটো মাহৰ যি পেঞ্চন সেই পেঞ্চনৰ ষাঠি শতাংশকৈ পাব ঠিক আছে সিখনকে তাৰপিছত বাকীসকলে প্ৰপৰচনেটলি সমানুপাতিকভাৱে পেঞ্চন লাভ কৰিব কিন্তু ইউনিফাইড পেঞ্চন স্কীমত পেঞ্চন পাবলৈ হ'লে অৱসৰৰ পিছত প্ৰতিমাহে ধন পাবলৈ হ'লে চৰকাৰৰ পৰা ধন পাবলৈ হ'লে অতি কমেও দহ বছৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনত চৰকাৰী চাকৰি কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰৰ অধীনত দহ বছৰ চাকৰি কৰিব লাগিব আৰু দহ বছৰৰ পৰা দহ বছৰৰ পৰা পঁচিছ বছৰলৈকে যি চাকৰি কাল সেই চাকৰি কালচোৱাত সমানুপাতিকভাৱে পেঞ্চনৰ পৰিমাণটো চেঞ্জ হৈ থাকিব উদাহৰণস্বৰূপে কোনোবাই যদি পঁচিছ বছৰ চাকৰি কৰিছে তেওঁ পঞ্চাছ শতাংশ দৰমহাৰ পঞ্চাছ শতাংশ পেঞ্চন পাব কোনোবাই বিছ বছৰ চাকৰি কৰিছে তেওঁ পঞ্চাছ শতাংশ শতাংশতকৈ কম উদাহৰণস্বৰূপে পঞ্চল্লিছ বা চল্লিছ শতাংশ পাব কোনোবাই যদি পোন্ধৰ বছৰ চাকৰি কৰিছে তেওঁ ত্ৰিছ পঁয়ত্ৰিছ শতাংশ পাব পাৰে সেইধৰণে সমানুতাত্বিকভাৱে কমি কমি আহি থাকিব কিন্তু পেঞ্চনৰ এমাউণ্ট দহ হাজাৰতকৈ কম হ'ব নোৱাৰে পুনৰ কৈ দিছোঁ দহ বছৰ মিনিমাম চাৰ্ভিচ হ'ব লাগিব এই স্কীমৰ অধীনত ইউ পি এছৰ অধীনত পেঞ্চন পাবলৈ দহ বছৰ চাকৰি কৰিব লাগিব দহ বছৰ তলত চাকৰি কৰিলে ইউ পি এছৰ ইউ পি এছৰ অধীনত পেঞ্চন নাপায় দ্বিতীয়তে ইউ পি এছৰ অধীনত যদি এবাৰ পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ল তেওঁ এলিজিবল হ'ল তেওঁ দহ বছৰ দহ হাজাৰতকৈ কম পৰিমাণৰ পেঞ্চন লাভ কৰিব নোৱাৰে দহ হাজাৰ তেওঁ মিনিমাম এমাউণ্ট পাবই লাগিব আৰু যিসকলে পঁচিছ বছৰৰ চাকৰি কাৰ্যকাল ন্যূনতম পঁচিছ বছৰৰ চাকৰি কাৰ্যকাল সম্পূৰ্ণ কৰিছে তেওঁলোকে পঞ্চাছ শতাংশ পাব যদি শেহতীয়া চেলেৰি লাষ্টৰ মাহটোৰ চেলেৰি এক লাখ টকা আছিল তেওঁ পঞ্চাছ হাজাৰ টকা পাব যদি পঁচিছ বছৰ চাকৰি কৰিছে তাৰপিছত দহ বছৰলৈকে পঁচিছৰ পৰা দহ বছৰলৈকে পঁচিছৰ পৰা কোনোবাই পঁচিছ বছৰ চাকৰি কৰিব পাৰে কোনোবাই বিছ বছৰ কোনোবাই পোন্ধৰ বছৰ কোনোবাই দহ বছৰ পঁচিছৰ পৰা দহ বছৰলৈকে সমানুপাতিকভাৱে সেই পাৰ্চেণ্টেজটো কমি আহিব কোনো পঞ্চাছৰ পৰা চল্লিছ হ'ব চল্লিছৰ পৰা ত্ৰিছ হ'ব সমানুপাতিকভাৱে পাৰ্চেণ্টেজটো কমি আহিব তাৰ লগতে তাৰ লগতে কৈছো মৃত্যু হ'লে পেঞ্চনাৰজনৰ মৃত্যু হলে তেওঁৰ পৰিয়ালৰ লোকে ষাঠি শতাংশ শেহতীয়া পেঞ্চনৰ ষাঠি শতাংশ ধন প্ৰতিমাহে লাভ কৰিব গতিকে মাহৰ শেহতীয়া শেষৰটো মাহৰ যদি তেওঁৰ মৃত্যু হোৱাৰ আগৰ মাহটো যদি তেওঁৰ পেঞ্চনৰ এমাউণ্ট আছিল এক লাখ টকা তেওঁৰ পৰিয়ালৰ লোকে তেওঁৰ মৃত্যুৰ পিছত ষাঠি হাজাৰ টকা লাভ কৰিব গতিকে এইখিনিলৈকে ক্লিয়াৰ তেওঁৰ সমান্তৰালকে যি ধৰণে অ' পি এছত প্ৰযোজ্য আছিলে আহ ডেয়াৰনেছ এলাৱেঞ্চ ডি এ ডি এও লাগি থাকিব আহ যি ধৰণে যি ধৰণে ৱেজ ৱেজ কমিশনে ৱেজ বৃদ্ধি কৰিলে ৱেজ কমিশ্যনে ৱেজ বৰ্ডে ৱেজ বৃদ্ধি কৰিলে যেনেকৈ প্ৰতি দহ বছৰৰ মূৰে মূৰে দৰমহা বাঢ়ে অনুৰূপ ধৰণে পেঞ্চনো বাঢ়ি গৈ থাকিব প্ৰতি দহ বছৰৰ মূৰে মূৰে ৱেজ ব'ৰ্ড প্ৰতি দহ বছৰৰ মূৰে মূৰে বহে প্ৰতি দহ বছৰ মূৰে মূৰে ইনফ্লেশনৰ সৈতে খাপ খোৱাকৈ চেলেৰিসমূহক পুনৰ ষ্ট্ৰাকচাৰিং কৰা হয় গতিকে চেলেৰি কৰ্মচাৰীসকলৰ কাৰণে যিধৰণে ষ্ট্ৰাকচাৰিং কৰা হয় অৱসৰীসকলৰ কাৰণেও অনুৰূপ ধৰণে পেঞ্চনৰ ষ্ট্ৰাকচাৰিং হ'ব ইউ পি এছৰ ইউ পি এছ পদ্ধতিত তাৰমানে সমান্তৰালকৈ অল ইণ্ডিয়া প্ৰাইচ ইণ্ডেক্স অফ ইণ্ডাষ্ট্ৰিজ ৱৰ্কাৰ্ছ অল ইণ্ডিয়া প্ৰাইচ ইণ্ডেক্স অফ ইণ্ডাষ্ট্ৰিজ ৱৰ্কাৰ্ছৰ নীতি অনুসৰি যিধৰণে ডি আৰন এছ এলাৱেঞ্চ চাকৰি কালচত প্ৰদান কৰা হৈছিল অনুৰূপ ধৰণে ডি আৰন এছ এলাৱেঞ্চ পেঞ্চনতো প্ৰদান কৰা হ'ব তাৰ সমান্তৰালকৈ চাকৰিয়ালসকলক অপশ্যন দিয়া হৈছে তেওঁলোকে কোনটো বিচাৰিব পুৰণিটো বিচাৰিব নে নতুনটো বিচাৰিব যদি এন পি এছ বিচাৰে এন পি এছৰ যোগেদি তেওঁলোকে পেঞ্চন লাভ কৰিব পাৰিব এন পি এছত তেওঁলোকে এন পি এছৰ নিয়মটো আছিল তেওঁলোকে লামচাম এটা এমাউণ্ট লৈ যাব ছিক্সটি পাৰ্চেণ্ট লৈ ল'ব আৰু বাকী ফৰ্টি পাৰ্চেণ্ট মাৰ্কেটত ইউজ হ'ব আৰু মাৰ্কেটৰ পৰা যিধৰণে লাভ হ'ব সেইধৰণে প্ৰতিমাহে তেওঁলোকক দি থ দি থকা হ'ব এটা এমাউণ্ট সেই ধৰণৰ নিয়ম আছিল এন এন পি এছত এন পি এছত লামচামটো পোৱাৰ পিছত বাকী যি চল্লিছ শতাংশ থাকি গ'ল সেই চল্লিছ শতাংশৰ কিমান এমাউণ্ট প্ৰতিমাহে পাব কৰ্মচাৰীজনে মাৰ্কেটত প্ৰফিটৰ ওপৰত নিৰ্ভৰশীল আছিলে নিৰ্ভৰশীল আছিলে যাৰ কাৰণে এন পি এছ প্ৰত্যাহাৰ কৰাৰ দাবীত তুমুল প্ৰতিবাদ সাব্যস্ত কৰিছিল কৰ্মচাৰী প্ৰতিষ্ঠানসমূহে এন পি এছৰ সেই নিয়মটোত এন পি এছত আকৌ নিজৰ দৰমহাৰ পৰাই এটা অংশ দিবলগীয়া হৈছিল আৰু যিটো প্ৰতিষ্ঠানত কৰ্মৰত কৰ্মচাৰীগৰাকী বা বিষয়াগৰাকী সেই প্ৰতিষ্ঠানটোৰে আনটো অংশ দিছিল যদি দহ হেজাৰ টকা নিজৰ দৰমহাৰ পৰা তেওঁ দিবলগীয়া হৈছিল আন দহ হেজাৰ টকা আন দহ হেজাৰ টকা এডিচনেল টেন থাউজেণ্ড সেই প্ৰতিষ্ঠানটোৱে কৰ্মচাৰীজনৰ নামত প্ৰদান কৰিছিলে আৰু যেতিয়া অৱসৰৰ সময়ত সেই ধনটো ছিক্সটি পাৰ্চেণ্ট তেওঁক ঘূৰাই দিয়া হৈছিল লাম চাম হিচাপে আৰু ফৰ্টি পাৰ্চেণ্ট ট্ৰেডিঙত ব্যৱহাৰ কৰা হৈছিল মাৰ্কেটত ট্ৰেডিং কৰা হৈছিল আৰু ট্ৰেডিঙত যি লাভালাভ হয় সেই লাভালাভৰ সমানুপাতে প্ৰতিমাহে কৰ্মচাৰীজনক প্ৰদান কৰা হৈছিল কিন্তু এতিয়া যিহেতু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল চৰকাৰে প্ৰতিবাদৰ সেৱা মানি কৰ্মচাৰীসমূহৰ প্ৰতিবাদৰ সেৱা মানি আজি ডাঙৰ ঘোষণা কৰিছে পুনৰ ঘূৰি আহিছে অল্ড পেঞ্চন স্কীম অল্ড পেঞ্চন স্কীম পুনৰ ঘূৰি আহিছে কিন্তু নামটো চেঞ্জ কৰি দিয়া হৈছে নামটো হৈছে ইউনিফাইড পেঞ্চন স্কীম আৰু এই ইউনিফাইড পেঞ্চন স্কীম প্ৰযোজ্য হব কাৰ্যকৰী হব অহা এক জানুৱাৰী দুহেজাৰ পঁচিছ চনৰ পৰা মই চৰ্তকেইটা নতুনকৈ সংযুক্ত হোৱা সকলৰ কাৰণে পুনৰ কৈ দিছো ন ইউ পি এছত চৰ্তকিতা হৈছে এগৰাকী কৰ্মচাৰীয়ে পঁচিছ বছৰ চাকৰি কৰিব লাগিব তেতিয়াহে তেওঁ অৱসৰৰ পিছত শেষৰটো দৰমহাৰ পঞ্চাছ শতাংশ পেঞ্চন লাভ কৰিব তাৰ সমান্তৰালে ইউ পি এছত ইউ পি এছৰ অধীনত পেঞ্চন লাভ কৰিবলৈ হ'লে এজন কৰ্মচাৰী অতি কমেও দহ বছৰ চাকৰি কৰিব লাগিব আৰু পঁচিছ বছৰৰ পৰা দহ বছৰলৈ সমানুপাতিকভাৱে পেঞ্চনৰ মাত্ৰাটো পৰিমাণটো কমি আহিব যদি পঁচিছ বছৰ চাকৰি কৰিলে পঞ্চাছ শতাংশ পেঞ্চন পায় দৰমহাৰ বিছ বছৰ চাকৰি কৰিলে তাতকৈ কম পাব পোন্ধৰ বছৰ চাকৰি কৰিলে তাতকৈ আৰু অলপ কম পাব ঠিক ঠিক তেনেধৰণে কমি কমি আহি যাব কিন্তু দহ বছৰ তলত চাকৰি কৰিলে ইউ পি ইচৰ অধীনত পেঞ্চন লাভ নকৰে দহ বছৰতকৈ অধিক সময় তেওঁ চাকৰি কৰিব লাগিব তাৰ সমান্তৰালে তেওঁৰ যদি মৃত্যু হয় কৰ্মচাৰীজনৰ মৃত্যু হয় তেওঁৰ পৰিয়ালৰ লোকে তেওঁৰ শেহতীয়া পেঞ্চনটোৰ ষাঠি শতাংশ ষাঠি শতাংশ পৰিয়ালৰ লোকে লাভ কৰিবলৈ লাভ কৰিব আৰু ডি এ আছেই মই ক'লোৱেই ডি আৰ এছ ডি আৰ এছ এলায়েন্স সংযুক্ত হ'ব অল ইণ্ডিয়া প্ৰাইচ ইণ্ডেক্স অফ ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ্ছৰ অধীনত ডি আৰন এছ এলভাৱেঞ্চ সংযুক্ত হ'ব তাৰ সমান্তৰালে পি এফটো থাকিবই লামচাম এটা এমাউণ্ট অৱসৰ গ্ৰহণ কৰাৰ পিছত চৰকাৰী কৰ্মচাৰীজনে লাভ কৰিব গ্ৰেচুৱেটি লাভ কৰিব সেই সকলোবোৰ থাকিবই মুঠৰ ওপৰত ইউ পি এছ হৈছে অ' পি এছৰ সদৃশ এক নীতি এক ধৰণৰ অ' পি এছ বুলিয়ে ক'ব পাৰি অ'ল্ড পেঞ্চন স্কীম বুলিয়ে ক'ব পাৰি যিটো পেঞ্চন স্কীম দুহেজাৰ চাৰি চনত প্ৰযোজ্য হৈ আছিলে যিটো পেঞ্চন স্কীম বিশেষকৈ চৰকাৰী চাকৰিয়ালসকলৰ কাৰণে ডাঙৰ সকাহ হৈছিল সেই পেঞ্চন স্কীমটো প্ৰত্যাহাৰ কৰা হৈছিল কেন্দ্ৰীয় চৰকাৰে বাজপেয়ীৰ সময়ত প্ৰত্যাহাৰ কৰিছিলে আৰু দুহেজাৰ পাঁচ চনৰ এক জানুৱাৰীৰ পৰা এন পি এছ লাগু কৰা হৈছিলে এন পি এছ লাগু কৰা হৈছিল ইয়াৰ কাৰণটো হৈছে ইয়াৰ কাৰণটো বিশেষকৈ জ্যেষ্ঠ নাগৰিকসকলে মানি লোৱা নাছিলে অৱসৰীসকলে মানি লোৱা নাছিলে ইয়াৰ কাৰণটো হৈছে চৰকাৰৰ ৰাজকোষৰ এক বুজন অংশ ধন পেঞ্চন দিব দিয়াৰ কাৰণে ব্যৱহাৰ হয় আৰু যিটো ধন এক প্ৰকাৰ আন প্ৰডাক্টিভ তেনেধৰণে এক যুক্তি প্ৰদৰ্শন কৰা হৈছিল আৰু সেইকাৰণে এন পি এছ স্কীমটো কাৰ্যকৰী কৰা হৈছিল ৰাজকোষ টনকিয়াল কৰিবলৈ ৰাজকোষৰ ধন যাতে এটা আন প্ৰডাক্ট কামত নহয় ক'ত আন ক'ত আনপ্ৰ এইটো ভাৰ্চন আন প্ৰডাক্টিভ কামত ব্যৱহাৰ নকৰে সেইকাৰণে এন পি এছ প্ৰযোজ্য কৰা হৈছিলে কিন্তু সৰ্বত্ৰ প্ৰতিবাদ সাব্যস্ত হোৱাৰ পিছত এন পি এছ এ প্ৰযোজ্য হোৱাৰ বিশ বছৰৰ পিছত দুহেজাৰ পাঁচ চনৰ এক জানুৱাৰীত এন পি এছ প্ৰযোজ্য হৈছিল বিশ বছৰৰ পিছত এন পি এছ প্ৰত্যাহাৰ কৰা হোৱা নাই কিন্তু অ' পি এছ পুনৰ প্ৰযোজ্য কৰা হ'ল নতুন নামেৰে ইউ পি এছ এৰে আৰু যদিহে ইউ পি এছত বেনিফিটবোৰ বেছি স্বাভাৱিকতে সকলোৱে ইউ পি এছএ লব এন পি এছ গ্ৰহণ নকৰিবাৰ কৰিব পাৰিব তেওঁলোকে ভাৰ যদিহে এতিয়া এন পি এছত তেওঁলোক হৈছে এন পি এছৰ পৰা তেওঁলোক ইউ পি এছলৈ কৰিব পাৰিব তেওঁলোকৰ এন পি এছত যিমানটো ধন তেওঁলোকৰ জমা হ'ল সেই ধনটো ইউ পি এছত কনভাৰ্ট হৈ ইউ পি এছলৈ কনভাৰ্ট হৈ যাব আৰু সেই ধৰণে তেওঁলোকে বেনিফিটবোৰ লাভ কৰিব নব্বৈ লাখ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী ইউ পি এছৰ সেই ইউ পি এছৰ ইউনি ইউনিফাইড পেঞ্চন স্কীমটোৰে লাভান্বিত হব চৰকাৰৰ এক সূত্ৰই জনোৱা মতে এৰিয়াৰৰ এৰিয়াৰ হিচাপে আঠশ কোটি টকা এই নিয়মটো প্ৰযোজ্য কৰাৰ পিছত এৰিয়াৰ হিচাপে আঠশ কোটি টকা দিব লাগিব এৰিয়াৰ হিচাপে আঠশ কোটি টকা দিব লাগিব আহ কাৰণ এক জানুৱাৰী দুহেজাৰ পঁচিছৰ পৰা এই যিটো নিয়ম এই নিয়মটো প্ৰযোজ্য হ'ব কিন্তু এক জানুৱাৰী দুহেজাৰ পঁচিছৰ পূৰ্বে যিসকলে অৱসৰ ললে তেওঁলোকে যদি ইউ পি এছত আহিব বিচাৰে তেওঁলোকক এৰিয়াৰ সেই প্ৰদান কৰা হ'ব আৰু তেওঁলোকক এৰিয়াৰ দিয়াৰ নামত আঠশ কোটি টকা খৰচ হ'ব আৰু প্ৰতি বছৰে প্ৰতি বছৰে কেন্দ্ৰীয় চৰকাৰৰ চৰকাৰী চাকৰিয়ালসমূহক তেইছ লাখ চাকৰিয়ালক অ' পি এছৰ অধীনত বা ইউ পি এছৰ অধীনত পেঞ্চন প্ৰদান কৰিলে ৰাজকোষৰ পৰা ছহেজাৰ দুশ পঞ্চাছ কোটি টকা খৰচ হ'ব আৰু যদিহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসমূহো সংযুক্ত হয় তেতিয়া এই স্কীমৰ যোগেদি অতিৰিক্ত তেইছ লক্ষ লোক অতিৰিক্ত নব্বৈ লক্ষ লোক লাভান্বিত হ'ব অৰ্থাৎ তেইছ লক্ষ লোক হৈছে প্ৰত্যক্ষভাৱে কেন্দ্ৰীয় চৰকাৰৰ অধীনত কৰ্মৰত হৈ থকা কৰ্মচাৰী বা বিষয়া আৰু বাকী নব্বৈ লক্ষ লোক হৈছে বিভিন্ন ৰাজ্যত কৰ্মৰত হৈ থকা বিষয়া গতিকে সেইধৰণে তেওঁলোক লাভান্বিত হ'ব এই মুহূৰ্তৰ ডাঙৰ খবৰ আমাৰ যিসকল দৰ্শক সংযুক্ত হৈ আছে তেওঁলোকক মন্তব্য দিবলৈ মই অনুৰোধ জনাম তেওঁলোক সংযুক্ত হ'ব পাৰে মন্তব্য দিব পাৰে বিগত সময়ত আমি এন পি এছ ইউ পি এছক এন পি এছ অ' পি এছক লৈ বিভিন্ন বিভিন্ন টক্স অনুষ্ঠিত কৰিছিলোঁ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু এন পি এছৰ যোগেদি যিসকলে পেঞ্চন লাভ কৰিছিলে সেই পেঞ্চন কিন্তু বৃদ্ধ কালৰ সময়ছোৱাত যি খৰচ খৰচৰ সন্মুখীন হয় এজন লোক বিশেষকৈ ষাঠি বছৰৰ ঊৰ্ধ এজন লোক খৰচৰ সন্মুখীন হয় এন পি এছৰ অধীনত যি এমাউণ্ট তেওঁলোকে পেঞ্চন হিচাপে পাইছিলে বা পায় সেয়া কিন্তু পৰ্যাপ্ত নাছিলে এক লাখ টকা দৰমহা পোৱা এজন লোকে এহেজাৰ টকা পেঞ্চন পোৱাৰো উদাহৰণ আছে লামচাম তেওঁ এটা এমাউণ্ট পালে আৰু তাৰপিছত অতিৰিক্তভাৱে প্ৰতি মাহে তেওঁ এহেজাৰ টকা আহ এন পি এছৰ অধীনত পেঞ্চন পোৱাৰো উদাহৰণ আছে যি ধৰণে মূল্য বৃদ্ধি হৈছে যিধৰণে ইনফ্লেশ্যন হৈছে যিধৰণে বজাৰত অত্যাৱশ্যকীয় সামগ্ৰী জুই লাগিছে ইয়াৰ ফলত এন পি এছৰ অধীনত যি পেঞ্চন লাভ কৰিছিলে একাংশ বৃদ্ধ লোকে সেই পেঞ্চনৰ যোগেদি তেওঁলোকে ঔষধেই ক্ৰয় কৰিব নোৱাৰাৰ এক অৱস্থা হৈছিল আৰু ষাঠি বছৰৰ ওপৰৰ এজন ব্যক্তিক অৱসৰ গ্ৰহণ কৰাৰ পিছত কিমান ঔষধৰ তেওঁৰ প্ৰয়োজন হয় আপুনি নিজে উপলব্ধি কৰিব পাৰিব ঔষধ কিনিবলৈ তেওঁলোকৰ ধন তাকৰ হৈছিলে আৰু সেইকাৰণেই এন পি এছৰ বিৰুদ্ধাচৰণ কৰিছিলে প্ৰায় এশ শতাংশই চৰকাৰী কৰ্মচাৰীয়ে তেওঁলোকৰ এটাই দাবী আছিলে এন পি এছ প্ৰত্যাহাৰ কৰক অ' পি এছ ঘূৰাই আনক কিন্তু কেন্দ্ৰীয় চৰকাৰে দুহেজাৰ চৈধ্য চনৰ পৰা দুহেজাৰ চৌব্বিশ চনলৈ বিজেপি চৰকাৰে এওঁলোকৰ কিন্তু যি এই দাবী এই দাবীক আওকাণ কৰিছিল এইবাৰ একক সংখ্যাগৰিষ্ঠতা নাপায় চৰকাৰ গঠন কৰা এই বিজেপি চৰকাৰখনে কিন্তু এইবাৰ শাসনলৈ আহি এক ডেৰ মাহ হোৱাৰ পিছতে আন্দোলনকাৰীৰ সৈতে নেতৃত্ব নেতৃত্বৰ আন্দোলনকাৰী নেতৃত্বৰ সৈতে মিলিত হৈ তাৎক্ষণিকভাৱে এই ঘোষণা কৰিলে এই ঘোষণা কৰাৰ পিছত চৰকাৰৰ ৰাজকোষৰ পৰা কিমান ধন খৰচ হব এই কথা ইতিমধ্যে আমি জনালোয়েই আহ গতিকে চৰকাৰে স্বাভাৱিকতে ভাবিছে তেওঁলোকে ৰাজকোষৰ পৰা ইমান খিনি ব্যয় কৰিব পাৰিব আৰু ইমানখিনি ব্যয় কৰি তেওঁলোকে বৃদ্ধা লোকসকলক অৱসৰী লোকসকলক তেওঁলোকে সকাহ দিব পাৰিব এখন দেশত যদিহে বৃদ্ধসকলক সকাহ দিয়া নহয় বৃদ্ধসকলক যদি চৰকাৰে থকাৰ ঘৰ বা হেল্থ কেয়াৰ বা তেওঁক যি অন্যান্য প্ৰয়োজনখিনি প্ৰ প্ৰয়োজনীয় সামগ্ৰীখিনিৰ প্ৰয়োজন সেইখিনি যদি চৰকাৰে এনচিয়'ৰ কৰিব নোৱাৰে প্ৰত্যক্ষ বা পৰোক্ষভাৱে তেনে এখন চৰকাৰ বা তেনে এখন দেশ কেতিয়াও উন্নয়নৰ দিশে অগ্ৰসৰ হ'ব নোৱাৰে এক পুৰণি চাণক্য নীতি আমাৰ দেশৰ বৃদ্ধ লোকসকল যিসকল লোকে নিজৰ জীৱনৰ ত্ৰিশ বছৰ সেৱা প্ৰদান কৰিলে চৰকাৰৰ সৈতে সংযুক্ত হৈ সেৱা প্ৰদান কৰিলে চৰকাৰৰ সৈতে সৈতে সংযুক্ত হৈ সেৱা প্ৰদান কৰা মানে ৰাইজক সেৱা প্ৰদান কৰা তাৰ বিনিময়ত তেওঁলোকে এক দৰমহা পাইছিলে ত্ৰিশ বছৰ পয়ত্ৰিশ বছৰ সেৱা প্ৰদান কৰাৰ পিছত তেওঁলোকে যদি আহ যি পেঞ্চন পাইছিলে সেই পেঞ্চন যদি পৰ্যাপ্ত নহয় সেই পেঞ্চনৰ যোগেদি তেওঁলোকে যদি ঔষধো ক্ৰয় কৰিব নোৱাৰে তেতিয়া তেওঁলোকৰ কিমান হ্ৰাস নচৰা অৱস্থা হয় আপোনালোক সেই অনুমান কৰক এনে বহু লোক আছে যিসকলে পেঞ্চনৰ ধনেৰে পঢ়ুৱাইছিল গতিকে এখন জনকল্যানমুখী চৰকাৰৰ কাৰ্যকালত বা এখন জনী চৰকাৰ থকা দেশত যদি বৃদ্ধসকলক আহ সেই ধৰণৰ বেছিক তেওঁলোকৰ অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ প্ৰয়োজনীয়তা দূৰ কৰিব পৰা নাযায় তেতিয়া সেই দেশখন আহ উন্নতিৰ দিশত অগ্ৰসৰ হব নোৱাৰেটো পুৰণি কথা আৰু চৰকাৰে চাগৈ সেই কথা উপলব্ধি কৰিলে উপলব্ধি কৰি চৰকাৰে নেতৃত্বৰ সৈতে কথা পাতি তাৎক্ষণিকভাৱে পুৰণি পেঞ্চন স্কীম ঘূৰাই নিলে খালি নতুন নাম দিলে বিগত সময়তো এই চৰকাৰখনে বিভিন্ন তেনেধৰণৰ আঁচনি নতুন নামেৰে পুনৰ ৰূপায়ণ কৰিছিলে এইবাৰো অ' পি এছৰ ক্ষেত্ৰত তেওঁলোকে নতুন নাম দিলে অ' পি এছৰ ঠাইত ইউ পি এছ হ'ল ইউ পি এছত কিন্তু অ' পি এছৰ প্ৰায় গোটেইকেইটা বৈশিষ্ট্য সন্নিৱিষ্ট কৰা হৈছে মই এতিয়া লৈ এৰিম প্ৰিয়দৰ্শক আপোনালোকে মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক যিসকল চৰকাৰী কৰ্মচাৰী তেওঁলোকেও প্ৰত্যুত্তৰ দিব পাৰে সদৌ শেষত পুনৰ কৈছো কি কি বৈশিষ্ট যিসকল নতুনকৈ সংযুক্ত হৈছে তেওঁলোকৰ কাৰণে কৈছো এক জানুৱাৰী দুহেজাৰ পঁচিছৰ পৰা ইউ পি এছ লাগু হব পঁচিছ বছৰ আৰু কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত লৈছে কেন্দ্ৰীয় চৰকাৰৰ এমপ্লয়ী খিনিৰ কাৰণে আৰু কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত লোৱাৰ পিছত কিছুদিনৰ পিছতে প্ৰতিখন ৰাজ্য চৰকাৰে এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিবই কাৰণ বিজেপি শাসিত ৰাজ্য চৰকাৰ কেইখনে যিহেতু বিজেপি শাসিত চৰকাৰ কেন্দ্ৰীয় চৰকাৰে যিহেতু এই সিদ্ধান্ত ললে বিজেপি শাসিত ৰাজ্য চৰকাৰখনে সমূহেও তাৎক্ষণিকভাৱে সিদ্ধান্ত গ্ৰহণ কৰিব আহ মোৰ মই আশা কৰিছো অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত সৰুগত কৰি অনুকৰণ কৰি শীঘ্ৰে অসমতো ইউ পি এছ প্ৰৱৰ্তন কৰাৰ দাবী চাগে কাইলৈ পৰহিলৈ কৰিবই আৰু বি কংগ্ৰেছ শাসিত চৰকাৰ কেইখনে ইতিমধ্যে অ' পি এছলৈ তেওঁলোক ৰিটাৰ্ণ কৰিছেই অ' পি এছলৈ ৰিটাৰ্ণ কৰিছেই আৰু বিৰোধী দলৰ চৰকাৰ য'ত য'ত আছে তেওঁলোকৰ ইউ তেওঁলোকে ইউ অ' পি এছৰ পোষকতা কৰিছেই গতিকে তেনেস্থলত এক প্ৰকাৰ দেখা পোৱা গৈছে সমগ্ৰ ভাৰততে শীঘ্ৰে পুনৰ অ' পি এছ আহিব কিন্তু নতুন নামত ইউ পি এছ নামাৰে মই পুনৰ বৈশিষ্ট্যকেইটা কৈ এৰিম পঁচিছ বছৰ চাকৰি কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰৰ অধীনত তেতিয়াহে শেহতীয়া দৰমহাটোৰ পঞ্চাশ শতাংশ পেঞ্চন হিচাপে পাব দহ বছৰ চাকৰি কৰিলে ইউ পি এছৰ অধীনত পেঞ্চন পোৱাৰ যি যোগ্যতা সেই যোগ্যতা অৰ্জন কৰিব পাৰিব কিন্তু পঁচিছ বছৰৰ পৰা পঁচিছ বছৰৰ কাৰ্যকালৰ পৰা দহ বছৰৰ কাৰ্যকাললৈ প্ৰপৰচনেটলি পেঞ্চনৰ এমাউণ্টটো কমি আহিব আৰু মৃত্যুৰ পিছত চৰকাৰী কৰ্মচাৰীজনৰ মৃত্যুৰ পিছত বিষয়াজনৰ মৃত্যুৰ পিছত ষাঠি শতাংশ তেওঁৰ পৰিয়ালৰ লোকে প্ৰতিমাহে পেঞ্চন লাভ কৰিব আৰু ডি এ থাকিবই অল ইণ্ডিয়া প্ৰাইচ ইণ্ডেক্স অফ ইণ্ডাষ্ট্ৰিজ ৱৰ্কাৰ্ছ অধীনত ডি এ প্ৰদান কৰা হ'ব তাৰপিছত অৱসৰ গ্ৰহণ কৰাৰ পিছত পূৰ্বতে যেনেকৈ পাইছিল পি এফ পি এফটো থাকিবই তাৰপিছত লামচাম এমাউণ্ট এটা দিয়া হ'ব তাৰপিছত গ্ৰেছুইটি থাকিব সেইবোৰ পাবই তাৰপিছতে ৱেচ বোৰ্ড যেতিয়া ৱেচ বোৰ্ডে যেতিয়া প্ৰতি দহ বছৰৰ মূৰে মূৰে নতুন নিৰিখ দৰমহাৰ নতুন নিৰিখ কাৰ্য নতুন নিৰিখ ঘোষণা কৰে আৰু কৰ্মৰত চাকৰিয়ালসকলৰ নতুন নিৰিখ অনুসৰি দৰমহাৰ পৰাই অনুৰূপ ধৰণে যি ধৰণে অ' পি এছৰো নতুন নিৰিখ নিৰ্ধাৰিত হয় প্ৰতি দহ বছৰৰ মূৰে মূৰে ইউ পি এছতো প্ৰতি দহ বছৰৰ মূৰে মূৰে নতুন দিশ নিৰ্ধাৰিত হ'ব প্ৰিয়দৰ্শক এৰিব লাগিব মই এই ব্ৰেকিং নিউজটো আপোনালোকক দিলোঁ নতুন খবৰ আজিৰ দিনটোৰ ডাঙৰ খবৰ আপোনালোকে সংযুক্ত হওক প্ৰত্যুত্তৰ দিয়ক আমাৰ এই বিশ্লেষণ কেনে পালে জনাওক ইউ পি এছ সন্দৰ্ভত আপোনালোকৰ কিবা মন্তব্য থাকিলে জনাওক এক প্ৰকাৰ এন পি এছ প্ৰত্যাহাৰ কৰি ইউ পি এছ অ' পি এছ বিচাৰি যিসকলে আন্দোলন কৰিছিল তেওঁলোকৰ কাৰণে বৃহৎ জয় বুলি ক'ব লাগিব প্ৰিয়দৰ্শক আমাৰ ইউটিউব চেনেল চেনেলৰ যোগেদি ফেচবুক পেজৰ যোগেদি সংযুক্ত হওক মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক সমান্তৰালে ইউ পি এছ সন্দৰ্ভত সকলো বা বাতৰি বাতৰি আৰু বাতৰি আৰু সকলো বিশ্লেষণৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট কেৱল ইউ পি এছ এই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ